যেন কহিনুৰ, নহৰু নহয় যেন কহিনুৰহে। পুনৰ ৰাজ্যৰ বজাৰত মূল্যবৃদ্ধিৰ জুই, ৰাজ্যৰ বজাৰত হঠাৎ বৃদ্ধি নহৰুৰ দাম। প্ৰতি কিলো নহৰুৰ খুচুৰা বজাৰত দৰ 450 টকা। বজাৰত নহৰু কিনিবলৈ গৈ মূৰে কপালে হাত দিছে গ্ৰাহকে। নহৰু নহয় যেন বিলাসী সামগ্ৰীৰ দৰে কহিনুৰহে ক্ৰয় কৰিবলগীয়া হৈছে গ্ৰাহকে। এতিয়া নহৰু ছিজন হয়, এতিয়া দামটো কমিব লাগে। এতিয়া বেছি হৈছে চব দামখিনি। এতিয়া আমি এই আপোনাৰ যোৱা দেওবাৰে আপোনাৰ 60 টকা পোৱা কিনিছোঁ, এতিয়া আকৌ 70, এতিয়া 100 টকা হৈ গ'লগৈ। এইটো গম নোপোৱাকৈ দাম বাঢ়ি গৈছে। আজি কিছুদিনৰ আগলৈকে 70 টকাকৈ নিছিলোঁ, আজি আহি বজাৰত দেখিলোঁ 100 টকা। গতিকে 100 টকা হ'লে আমাৰ বাজেটটো কমাব লাগিব। আগতে এপোৱা নিছিলোঁ, এতিয়া 100 গ্ৰাম নিব লাগিব। এসপ্তাহত 200 টকাতকৈও অধিক মূল্য বৃদ্ধি প্ৰতি কিলো নহৰুৰ। গ্ৰাহকৰ সমান্তৰালকৈ নহৰুৰ নিতৌ নতুন নতুন দামক লৈ বিমূৰত গ্ৰাহক খুচুৰা ব্যৱসায়ী। নহৰু হৈছে এতিয়া 450 টকা কিলো, কিনিবলৈকে 360 টকা কিলো, তাতে বেয়াও লাগে 2 কিলোমান। আল্টিমেটলি গৈ মেলি এক বস্তাত মানে কিবা এটা 50 টকা আছে। কিন্তু আমাৰ সৰুবিলাক দোকানীৰ কাৰণেহে প্ৰব্লেম, ডাঙৰ দোকানীৰ প্ৰব্লেম নাই। পোৱা 100 টকা চলি আছে বৰ্তমান, 450 টকা কিলো। আগত এতিয়া 100 টকা পোৱা হোৱা আপোনাৰ 10 দিনমান হ'ল, তাৰ আগত 80 টকা আছিল, তাৰ আগত আকৌ কিলো আপোনাৰ 250 সেনেকুৱা আছিল, দিনে দিনে বাঢ়িয়ে আছে। গুৱাহাটী মহানগৰীৰ গড়চুক ফাঁচী বজাৰ আৰু ব্ৰহ্মপুত্ৰ মাৰ্কেটত নহৰুৰ পাইকাৰী বজাৰ। পাইকাৰী বজাৰতেই প্ৰতি কিলো নহৰুৰ মূল্য 360 টকা, সেয়ে মহানগৰীৰ বিভিন্ন খুচুৰা বজাৰত প্ৰতি কিলো নহৰুত 400 টকা ল'বলৈ বাধ্য ব্যৱসায়ী। 80-70 টকা পোৱা আছিল, নে 200-250 টকা কেজি আছিল বা 320 টকা কেজি আছিল, এতিয়া 400-450 টকা কেজি হৈ গৈছে। এইটো বাঢ়াটো 1 সপ্তাহলৈকে হৈছে, আৰু 1 সপ্তাহলৈকে হয়, এতিয়া 100 টকা কৰি পোৱা চলি আছে। এইটো আপোনাৰ চলি আছে মাৰ্কেট ভেলিউ, এতিয়া 1600 টকা পাল্লা লয়, আমি 100 টকা পোৱা বিচাৰ। আমাৰতো 1600 টকা ইনভেষ্ট কৰি পোৱা হিচাপত বেচোঁ না, কিবা এটা ওলাব লাগিব। আৰু যিটো লোকেল নহৰু আছে সেইটো আপোনাৰ বৰ্তমান চলি আছে 1750 পাল্লা, সেইটো 120 টকাও বেচে কিছুমানে আপোনাৰ পৰিস্থিতি অনুযায়ী। এমাহ বা এপষেক আগলৈকে প্ৰতি কিলো নহৰুত 180 টকা দৰত বিক্ৰী হৈছিল ৰাজ্যৰ খুচুৰা বজাৰত। কিন্তু হঠাৎ নহৰুৰ মূল্য বজাৰত হুৰাহুৰে অনিয়ন্ত্ৰিত হাৰত বৃদ্ধি হোৱাক লৈ বিপাঙত গ্ৰাহক খুচুৰা ব্যৱসায়ী। অসুবিধাটো হৈছে, কালি ফেঞ্চি বজাৰত গৈছে তাতে 400 টকা কৈ আছে, কিছুমান মানুহ 360 কৈ আছে। এতিয়া ঠিক নাই, দামটো একো নাই বজাৰতে, জেগা জেগা দাম আছে। কিছুমানতো মানে এই আমাৰ কি কয়, কিছুমানতো বেইমানি কৰি দাম বঢ়াই আছে চব মানুহবিলাক। মানুহবিলাক ষ্টক আছে, বাহিৰত নোলায়, দামটো বঢ়াই। এতিয়া প্ৰশ্ন হয়, কিয় ৰাজ্যত হঠাৎ বৃদ্ধি হৈছে নহৰুৰ দাম? কাৰ নিয়ন্ত্ৰণত ৰাজ্যৰ নহৰুৰ বজাৰ? বজাৰত যিটো সময়ত নতুন নহৰু উজান উঠে, সেই সময়তে নহৰুৰ আকাশলংঘী মূল্য বৃদ্ধিৰ আঁৰত কি? আনহাতে বজাৰত খাদ্য সামগ্ৰীৰ দাম বৃদ্ধি হ'লেই সাংবাদিকৰ পৰা গা এৰা দিয়া বিভাগীয় মন্ত্ৰীগৰাকীয়ে বা এয়া নহৰুৰ অনিয়ন্ত্ৰিত বজাৰ সন্দৰ্ভত কি মন্তব্য আগবঢ়ায়, সেয়াহে হ'ব অতিকৈ লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট দীপেন্দ্ৰ হবিলদাৰৰ সহযোগত পুলক মহন্ত, ৰিপৰ্ট প্ৰতিদিন টাইম।